কিমান দি লাগিব হইছে হে এইজনী ইমান চিয়ৰি থাকে চিয়ৰি থকা কথা নাই বিনা আইদাই বাবু হৈ যা হ'ব হ'ব বলুত কিনার পোহার রংসঙ্গিয়া ভাল মানুহর হ মালটো কিন্তু বেয়া নহয় আৰু অকণমান হ'ব লাগিছিল বোলো মালত ইহঁতৰ ঘৰ ফালৰ পৰাই পাকাটা মাৰি আহোনি অ' দেৱেশ্বৰ কাইটি পুৱাই পুৱাই ক'ৰ পৰা এইটোচোন আমাৰ নন্দেশ্বৰৰ পৰা এইজন লগত খকে চৰ দিয়ে ভয় এডোখৰ হলিও বোলো ক'ৰ পৰা বোলো সেই ভদাৰ ঘৰৰ পৰা বাৰু আহা তেন্তে মই গৈ থাকো অঁ যা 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 যদি করে গণ